হয়, যোৱাকালি এটা বিশেষ আমি খবৰ পাওঁ যে ৰাঙলোৰ আপোনাৰ বৰাহিগিৰি এলেকাৰ এজন লোকৰ ঘৰত মানে তেখেতে কি কৰিছে, আৰ্মছ আৰু তেনেকৈ ধৰণৰ বা NDPSৰ এক্টৰ তেওঁলোকে মজুত ৰখা বুলি তেখেতে খবৰ পালোঁ। খবৰ পাই আমাৰ পুলিচে তাতে গৈ পেলাই সেই ঘৰত ৰাতি চাৰ্চ কৰা হয়। চাৰ্চ কৰোঁতে সেইমতে খবৰ মতে এটা পিষ্টল, 9টা সজীৱ গুলি আৰু এটা মেগজিন আৰু যে NDPSৰ আইটেম যেনেকৈ আপোনাৰ কফ চিৰাপ আৰু এনেকৈ ছাছপেক্টেড হিৰইন আমি সিহঁতৰ ঘৰৰ পৰা উদ্ধাৰ কৰোঁ। আৰু তেওঁলোক মানে দুজন ঘৰ হিচাপে ফৈজুল ইছলাম বুলি আৰু ছিদ্দিক আলী নামৰ দুজন মানুহক আমি কৰায়ত্ব কৰোঁ আৰু এটা গোচৰ ৰুজু কৰা হৈছে আৰু তেওঁলোকক আজি মহামান্য আদালতত তেনেকৈ এইটো 0.32 পিষ্টল। এইটো তেওঁলোকে এইটো এইবিলাক মানুহক ভয় দেখুৱাবৰ কাৰণে বা তেনেকুৱা ধৰণৰ কিবা সজীৱ নৰাউন নামে গুলি পাইছে তেনেকুৱা। সেইবোৰ নিশ্চয় তেওঁলোকে সেইবিলাক কৰিয়ে এইবিলাক চলাই আছে, কাৰোবাৰ আৰ্মছ লৈ পেলাই তেনেকৈ এইবোৰ কৰিম আৰু এইবিলাক আৰু তেওঁলোকৰ আৰু বেকগ্ৰাউণ্ডত কি আছে সেইবোৰ আমি অফিচিয়েলি এইবোৰ চাই আছোঁ আৰু পৰৱৰ্তীতে ইনভেষ্টিগেশ্যন সেইবোৰ আমি ইনভেষ্টিগেশ্যন কৰি আছোঁ। পিছত এইটো আমি অফিচিয়েলি এইটো চেক কৰাই আছোঁ, এইটো কৰাই যি পাওঁ আমি সেইখিনি। এইটো ৰাঙলো আপোনাৰ বৰাহাগি এৰিয়াত তেওঁলোকৰ।